কবি নীলিম কুমার কবিতা স্বাতি কিরণৰ বাবে এটা কবিতা এটা যাত্ৰাৰ সামৰণিৰ নাম পাৰ্থ হঠাৎ যাত্ৰা কেনেকৈ সামৰিব লাগে সেই কথা আমাক শিকাই থৈ গ'ল পাৰ্থই আমাৰ যাত্ৰাবোৰত এটা হিৰৰ সম্ভাৱনাৰ নাম পাৰ্থ নীলা চিয়াহীৰ এটা দুৱাত হ'বলৈ খোজাৰ নাম পাৰ্থ উকা কাগজবোৰ আখৰেৰে ভৰাই দিয়া হাতখনৰ নাম পাৰ্থ এটা যাত্ৰাৰ সামৰণিৰ নাম পাৰ্থ ঈশ্বৰৰ ইচ্ছাৰ নাম পাৰ্থ নহয় ঈশ্বৰৰ চল চাতুৰীৰ নাম পাৰ্থ ঘণ্টা বজাই সময়ক চিহ্নিত কৰিব খোজা এটা সপোনৰ নাম পাৰ্থ উত্তাল সমুদ্ৰত জলচকী অঁকা এখন হৃদয়ৰ নাম পাৰ্থ যাৰ শৰীৰৰ গন্ধ এটা কাহিনীত মিলিত হৈ আছিল তাৰ নাম পাৰ্থ এজাক ৰদক বতাহ বৰষুণে আগুচি ধৰাৰ নাম পাৰ্থ চিত্ৰকল্প নহয় এটা প্ৰতীকৰ নাম পাৰ্থ অশ্ৰুৰ এটা নিজৰাৰ নাম পাৰ্থ টোপনি নোযোৱা এখন বাগিচাৰ নাম পাৰ্থ কোনোবাই ঘূৰাই আনিব পাৰিবনে পাৰ্থ চিমিহলি হৈ গ'ল নদীৰ পানীত আমাৰ মাজত বহি আছে সেইজনী স্বাতী কিৰণ তাই কোনোদিনে অন্তৰা গাব নোৱাৰা এটা গানৰ নাম পাৰ্থ মই তাইক একো নকওঁ মিছা সান্তনাৰে তাইক মই বিদ্ধ নকৰোঁ এইটোৱে সঁচা কথা এইটোৱে সঁচা কথা যে এদিন আমি সকলোৱে পাহৰি যাম পাৰ্থ ঘাঁহ শুকাই যোৱাৰ দৰে আমাৰ ঘাঁহবোৰ শুকাই যাব এদিন কেৱল এটুকুৰা ঘাঁহ নুশুকাব যি ঘাঁহ টুকুৰাত স্বাতী কিৰণৰ সতে বাস কৰিব পাৰ্থ ধন্যবাদ।